हाय फ्रेंड्स की खबर मैं नीलाक्षी आपनलोকক स्वागतम जनाइছো मैं मोर यूट्यूब चैनल नेचारेल बिउटी লৈ আজি মই आपनलोকৰ বাবে লৈ আহিছো এটা স্ক্ৰাবিং মাসাজ ভিডিও। আজি বহুত দিন হল মই आपनलोকৰ লগত ভিডিও শেয়ার কৰিবলৈ সময়ে পোৱা নাই কাৰণ আগতে লকডাউন আছিল দিনটো ঘৰতে আছিলো কাম বনো হেনেকে নাছিলেই গতিকে এতিয়া পাৰ্লাৰলৈ আহো দিনটো পাৰ্লাৰত থাকো পাৰ্লাৰৰ পৰা গৈ পাও ৰাতি গৈ পাই আৰু ভিডিও বনাবলৈ সময় নহয়গৈ গতিকে ভাবিলো আজি পাৰ্লাৰতে আপোনালোকৰ বাবে এটা ভিডিও বনাও এই কাৰণে ভাবিলো আপোনালোকে নিজেই কেনেদৰে নিজকে ধুনিয়াকৈ স্ক্ৰাবিং মাসাজটো দিব পাৰিব তাৰ ওপৰত এটা ভিডিও লৈ আহিছো আজি গতিকে আজি এই ভিডিওটো চাই চাওক যদি এই ভিডিওটো চাই ভাল পায় তেন্তে প্লিজ এটা লাইক কৰিব কমেন্ট কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া নটিফিকেশনবোৰ আগতীয়াকৈ পাই থাকে তেন্তে বলক ভিডিওটো আৰম্ভ কৰো। আমি স্ক্ৰাবিং মাসাজ কৰিবৰ কাৰণে প্ৰথমতে লাগিব এটা স্ক্ৰাব মই এটো এটা কুইচৰ স্ক্ৰাব লৈছো আৰু অলপ লাগিব পানী মই পানী স্প্ৰে বটল লৈ লৈছো আপোনালোকৰ ওচৰত স্প্ৰে বটল নাথাকিলে ভাকিও ল'ব পাৰে অলপ বাটি এটাত অকণমান পানী লৈ ল'ব প্ৰথমতে মই মুখখনত পানী স্প্ৰে কৰি ল'ম এতিয়া ল'ম স্ক্ৰাব মই কুইচৰ স্ক্ৰাব ব্যৱহাৰ কৰিছো আপোনালোকে বেলেগ স্ক্ৰাবো ল'ব পাৰে নহলে নিজেই ঘৰত প্ৰস্তুত কৰিও ল'ব পাৰে স্ক্ৰাবখিনি ধুনিয়াকৈ মুখত লগাই লম আৰু হাতটো এনেকৈ ধুনিয়াকৈ মিলাই ল'ব আৰু অকণমান পানী লৈ ল'ব এতিয়া আমি হাতৰ এই আঙুলি কেইটাৰ সহায়েৰে ধুনিয়াকৈ ৰাউণ্ডকৈ মাসাজ দিম এনেদৰে হাতৰ আঙুলি কেইটাৰ সহায়েৰে ধুনিয়াকৈ অলপ সময় মাসাজ দিলম ৰাউণ্ডকৈ একদম কোমলকৈ দিব যাতে স্কিনত অকণো দুখ নাপায় বেছি জোৰকৈ মাসাজ দিলে স্ক্ৰাবৰ যিবোৰ দানা থাকে দানাবোৰে স্কিনটো কাটি যোৱা চান্স থাকে গতিকে একদম কোমলকৈ দিব অলপ টাইম এনেকৈ দি ল'ব আৰু তাৰ পাছতে হাত দুখন ধুনিয়াকৈ আপাৰ লিপছলৈ লৈ আহিব পিছে মই কেনেকৈ লৈ আহিছো এনেদৰে তৰ্জনী আঙুলিৰ সহায়েৰে আপাৰ আৰু লোৱাৰ লিপছ ধুনিয়াকৈ ৰাউণ্ডকৈ মাসাজ কৰিব এনেকৈ 5-6 বাৰ মান কৰিব তেতিয়া আমাৰ আপাৰ আৰু লোৱাৰ লিপছত যিবোৰ ডেড স্কিন থাকে এইবোৰ উঠি যাব ধুনিয়াকৈ এনেদৰে 4-5 বাৰ মান দিয়াৰ পাছত মধ্য আঙুলিৰ সহায়েৰে আপাৰ লিপছত ৰাউণ্ডকৈ দিব আৰু লিপছৰ সাইড দুটাত 8 বনাব এনেদৰে কৰিব প্ৰত্যেকটো স্টেপ 5-6 বাৰ মানকৈ কৰিব আৰু তাৰ পাছতে আমি থুতৰিটো ধুনিয়াকৈ দুটা বা তিনটা আঙুলিৰ সহায়েৰে ৰাউণ্ডকৈ মাসাজ দি ল'ম স্ক্ৰাবত কেতিয়াও সম্পূৰ্ণ হাতখন ব্যৱহাৰ নকৰিব এনেদৰে ৰাউণ্ডকৈ মাসাজ কৰিব আঙুলিৰ সহায়েৰে ধুনিয়াকৈ তাৰ পাছত আমাৰ গাল কেইখনো ধুনিয়াকৈ হাতৰ আঙুলি কেইটাৰ সহায়েৰে ৰাউণ্ডকৈ মাসাজ কৰি ল'ম প্ৰত্যেকটো স্টেপ মনত ৰাখিব 6-7 বাৰ মানকৈ কৰিব 5-6 বাৰ মানকৈ আৰু একদম স্কিনটো শুকাই যাব নিদিব পানী ব্যৱহাৰ কৰি থাকিব আপোনালোকে নিজে ঘৰতে এনেদৰে সপ্তাহত 2 বাৰকৈ ইউজ কৰিব পাৰে স্ক্ৰাবটো যিসকলে ৰেগুলাৰ ওলাই যাব লগা হয় তেওঁলোকৰটো স্কিনত ছানবাৰ্ণ পৰে তেওঁলোকে এটো সপ্তাহত 2 বাৰ এনেকৈ স্ক্ৰাব কৰিব পাৰে তেতিয়া আমাৰ স্কিনত যিবোৰ ছানবাৰ্ণ পৰে এইবোৰ উঠি যায় হয় ব্লেক হেডছ হোৱাইট হেডছৰ যি প্ৰবলেম থাকে এইবোৰ আঁতৰি যায় আৰু আপোনালোকৰ যদি তৎক্ষণাত কৰবাত পাৰ্টিত যাব লগা থাকে তেন্তে পাৰ্লাৰত যাবলৈ যদি সময় নাপায় অকস্মাত এনেদৰে ধুনিয়াকৈ স্ক্ৰাব কৰি পেক লগাই যাব পাৰে মই নেক্সট ভিডিওত আপোনালোকৰ বাবে মাসাজ ক্ৰীমৰ মাসাজটো লৈ আহিম যদি আপোনালোকে মাসাজ ক্ৰীমৰ মাসাজটো চাব বিচাৰে তেন্তে মোক কমেন্ট কৰি জনাব যদি এই ভিডিওটো ভাল পায় তেন্তে লাইক কৰিব আৰু ধুনিয়াকৈ গাল কেইখন আকৌ এবাৰ ধুনিয়াকৈ এনেকৈ ৰাউণ্ডকৈ মাসাজ দি ল'ম আৰু তাৰ পাছতে আমি ধুনিয়াকৈ হাতৰ আঙুলি কেইটাৰ সহায়েৰে গালখন ধুনিয়াকৈ ৰাউণ্ডকৈ মাসাজ কৰি লৈ স্কিনটো তলৰ পৰা ওপৰলৈ এনেকৈ দেখুৱাৰ দৰে টানি মাসাজ দিম মনত ৰাখিব ওপৰৰ পৰা তললৈ কেতিয়াও নানিব হাতখন তলৰ পৰাহে ওপৰলৈ নিব তলৰ পৰা ওপৰলৈ ধুনিয়াকৈ টানি অলপ সময় মাসাজ দি ল'ব 5-6 বাৰ মান তাৰ পাছতে মই পানী স্প্ৰে কৰি লৈছো ধুনিয়াকৈ আপোনালোকে এনেকৈ পানী স্প্ৰে কৰি ল'ব আৰু এতিয়া কৰিম আমি নাকটো ধুনিয়াকৈ তৰ্জনী আঙুলি আৰু মধ্য আঙুলিৰ সহায়েৰে ৰাউণ্ডকৈ মাসাজ কৰি ল'ব একদম কোমলকৈ কৰিব আৰু তাৰ পাছত নাকৰ সাইড কেইটা তৰ্জনী আঙুলি বা যিকোনো মধ্য আঙুলিৰ সহায়েৰে ৰাউণ্ডকৈ মাসাজ কৰিব আৰু একদম সাইড দুটা 8 বনাব ধুনিয়াকৈ এনেকৈ অলপ সময় মাসাজ কৰি ল'ব তেতিয়া আমাৰ নাকত যিবোৰ ব্লেক হেডছ থাকে বা হোৱাইট হেডছৰ প্ৰবলেম থাকে এইবোৰ নোহোৱা হ'ব নাকটো ধুনিয়া চাফা লাগিব আৰু তাৰ পাছতে হাত দুইখন মই দেখুৱাৰ ধৰণেৰে লৈ তৰ্জনী আঙুলিৰ সহায়েৰে এনেদৰে নাকটো অলপ সময় মাসাজ দি ল'ব
যিসকলৰ ব্লেক হেডছ বা হোৱাইট হেডছৰ প্ৰব্লেমে বেছি সোনকালে দেখা দিয়ে তেওঁলোকে এনেদৰে সপ্তাহত 4 দিনমানকৈ নাকটো মাছাজ কৰিব। তেতিয়া আপোনালোকৰ হোৱাইট হেডছ বা ব্লেক হেডছৰ যিবোৰ প্ৰব্লেম আছে এইবোৰ নোহোৱা হৈ যাব। আৰু এতিয়া ধুনীয়াকৈ মই নাকটো এনেদৰে অলপ সময় মাছাজ কৰি লৈছোঁ। একদম কোমলকৈ কৰিব যাতে নাকত অকণো দুখ নাপায়। আৰু এতিয়া তৰ্জনী আঙুলি দুটাৰ সহায়েৰে নাকটো তলৰ পৰা ওপৰলৈ টানি টানি ধুনীয়াকৈ মাছাজটো দি ল'ব। বেছি জোৰকৈ নহয়, একদম কোমলকৈ দিব। আৰু আপোনালোকে এনেকৈ নাকটো মাছাজ কৰি হাত দুইখন এৰি নিদিব। হাতৰ আঙুলি দুটা চেলাউৰিৰ ওপৰেৰে ঘূৰাই নি ধুনীয়াকৈ চেলাউৰিৰ চাইডত কপালৰ তলত এনেকৈ প্ৰেছাৰ দিব। এনেকৈ প্ৰেছাৰ দিলে বহুত ৰিলেক্স পোৱা যায়, গতিকে এনেকৈ ধুনীয়াকৈ প্ৰেছাৰ দিব। আৰু একদম স্কিনটো শুকাব নিদিব, পানী লৈ থাকিব। এতিয়া মই কপালখন কৰিম। প্ৰথমতে হাতৰ আঙুলি তিনিটাৰে ধুনীয়াকৈ কপালখন ৰাউণ্ডকৈ অলপ সময় মাছাজ কৰি ল'ম। কপালখন এনেকৈ মাছাজ কৰিলে কপালত যিবোৰ ছানবাৰ্ণ পৰে বা টেন পৰে এইবোৰ ধুনীয়াকৈ ৰিমুভ হৈ যায়। ধুনীয়াকৈ কপালখন মাছাজ কৰি ল'ব। কপালখন অলপ জোৰকৈও আপোনালোকে প্ৰেছাৰ দিব পাৰে, যিহেতু কপালৰ অংশটো আমাৰ মুখত লাগি টান হয়, গাল বা থুৰিত লাগি, গতিকে কপালখন অলপ জোৰকৈও প্ৰেছাৰ দিব পাৰে, কিন্তু একদম লাহে লাহে দিব, স্পীড নহয়। আৰু তাৰ পাছতে ধুনীয়াকৈ এখন হাতেৰে কপালখন সম্পূৰ্ণকৈ আঙুলিকেইটাৰ সহায়েৰে 8 বনাই ল'ম। দেখিছে ধুনীয়াকৈ মই যেনেকৈ বনাইছোঁ এনেকৈ ধুনীয়াকৈ 8 বনাই মাছাজ কৰি ল'ব অলপ সময়। আৰু তাৰ পাছতে আকৌ ধুনীয়াকৈ ৰাউণ্ডকৈ আঙুলিকেইটাৰে মাছাজ কৰিব। আকৌ তাৰ পাছত হাতৰ আঙুলিকেইটাৰ সহায়েৰে কপালখন ধুনীয়াকৈ মই দেখুওৱাৰ দৰে টানি টানি মাছাজ কৰিব। এনেকৈ কৰিলে আমাৰ কপালত থকা টেন, ছানবাৰ্ণ এইবোৰ উঠি যাব, ধুনীয়াকৈ ডেড জেলবোৰ ৰিমুভ হ'ব। আৰু এতিয়া মই মাছাজ কৰিম চেলাউৰিযোৰ। চেলাউৰিৰ অংশটো আপোনালোকে ধুনীয়াকৈ তৰ্জনী আঙুলিৰ সহায়েৰে এনেকৈ লাহেকৈ ওপৰলৈ টানি টানি 2-3 বাৰমান মাছাজ কৰি ল'ব। কিন্তু মনত ৰাখিব, চেলাউৰিৰ অংশ কেতিয়াও জোৰকৈ নকৰিব, একদম কোমলকৈ আৰু একেবাৰে লাহে লাহে কৰিব। আপোনালোকে চকুৰ অংশ স্ক্ৰাব নকৰিব, কাৰণ চকুৰ অংশ যিহেতু বহুত কোমল হয়, গতিকে চকুৰ অংশ স্ক্ৰাব কৰিলে চকুৰ অংশটো ৰঙা পৰি যাব পাৰে, গতিকে চকুৰ অংশত স্ক্ৰাব নকৰিব। আৰু তাৰ পাছতে চেলাউৰিৰ মাজৰ অংশটো ধুনীয়াকৈ তৰ্জনী আঙুলিৰ সহায়েৰে ক্ৰছ কৰিব। আৰু তাৰ পাছত চেলাউৰিৰ ওপৰেৰে ধুনীয়াকৈ আঙুলিকেইটা লৈ গৈ চেলাউৰিৰ ছাইডত অৰ্থাৎ কপালৰ তলত ধুনীয়াকৈ প্ৰেছাৰ দিব। আৰু এতিয়া মই অলপ পানী লৈ লৈছোঁ। পানী লৈ এতিয়া মই মাছাজ কৰিম চকুৰ তলৰ অংশ। চকুৰ তলৰ অংশ যিহেতু বহুতৰে কলা পৰা দেখা যায়, গতিকে চকুৰ তলৰ অংশ আমি এনেদৰে হাত দুইখন কেৰা মাৰি লৈ বুঢ়া আঙুলিৰ সহায়েৰে লাহে লাহে মাছাজ কৰিম। মনত ৰাখিব, চকুৰ তলৰ অংশ আপোনালোকে যিমান পাৰে সিমান কোমলকৈ কৰিবলৈ চেষ্টা কৰিব আৰু একদম লাহে লাহে কৰিব, কাৰণ চকুৰ তলৰ অংশ বহুত কোমল হয়, গতিকে জোৰকৈ কৰিলে কাটি যোৱাৰ চান্স থাকে। আৰু চকুৰ তলৰ অংশ ইমান বেছিকৈ নকৰিব, খুব বেছি 3 বাৰ বা 4 বাৰ কৰিব, একদম কোমলকৈ। তেতিয়া চকুৰ তলত যিবোৰ কলা ছাপ পৰে এই ছাপবোৰ ধুনীয়াকৈ উঠি যায়। আৰু এতিয়া ধুনীয়াকৈ গালখন আকৌ এবাৰ হাতেৰে ৰাউণ্ডকৈ মাছাজ কৰি ল'ম। আৰু তাৰ পাছত আঙুলিকেইটাৰ সহায়েৰে স্কিনটো তলৰ পৰা ওপৰলৈ টানি টানি অলপ টাইম মাছাজ দি ল'ম 4-5 বাৰমান। আৰু তাৰ পাছতে মই ধুনীয়াকৈ মুখখন ধুই দিম। আপোনালোকেও এনেদৰে মাছাজ কৰিব। আৰু কেনেকুৱা পালে মোৰ ভিডিঅ'টো জনাব। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব।